স্পেইনৰ টমাটিনা দেখিছে, থাইলেণ্ডৰ সংকৰণ দেখিছে। আজি ক'ব বিচাৰিছোঁ মেঘালয়ৰ এক বিশেষ মহোৎসৱ বেইডেইনখলামৰ কথা। ইয়াৰ বাবে এটা ডাঙৰ পুখুৰী সদৃশ গাত কৰা হয়। বিশেষকৈ পুৰুষসকলে হাতত এডাল বাঁহ লৈ পানীৰ মাজত এইদৰে ঘূৰি ঘূৰি মুখেৰে কিছু শব্দ উচ্চাৰণ কৰে। মূৰত পাগুৰি মাৰি পৰম্পৰাগত সাজত কেৱল পুৰুষসকলে ভাগ লয় এই কাৰ্যত। বিশেষকৈ জয়ন্তীয়া পাহাৰৰ জয়ন্ত বিশেষ জনজাতিৰ লোকে পালন কৰে এই পৰম্পৰাগত উৎসৱ। ধৰ্মীয় বিশ্বাস অনুসৰি বছৰ বছৰ ধৰি তেওঁলোকে পালন কৰি আহিছে বেইডেইনখলাম। বিশেষ আকৰ্ষণীয়কৈ ৰথ তৈয়াৰ কৰা হয় য'ত থাকে বহু সামাজিক বাৰ্তা, আৰু এই ৰথ চহৰৰ মাজত ইমূৰৰ পৰা সিমূৰলৈ ঘূৰোৱা হয়। জুলাই মাহত কঠীয়া সিঁচাৰ সময়ত চাৰিদিনীয়াকৈ পালন কৰা হয় এই মহোৎসৱ। জুলাই মাহত কঠীয়া সিঁচাৰ সময়ত চাৰিদিনীয়াকৈ পালন কৰা হয় এই মহোৎসৱ। চহৰৰ মাজত ইমূৰৰ পৰা সিমূৰলৈ ঘূৰোৱাৰ পিছত পেলাই দিয়া হয় এইদৰে। ইয়াৰ পিছতে পৰম্পৰা অনুযায়ী মানুহৰ ঘৰে ঘৰে গৈ হাতত থকা বাঁহডালেৰে ঘৰটোত কোবোৱা হয় যাতে ঘৰখনত থকা সকলো অপায়, অমংগল, ৰোগ, সামাজিক ব্যাধি সকলো দূৰ হয়। একগোট হৈ হাতত বাঁহ লৈ উচ্চাৰণ কৰা হয় মন্ত্ৰ। খলামৰ অৰ্থ হৈছে প্লেগ বেমাৰ, আৰু বেহডাইনৰ অৰ্থ হৈছে লাঠি, আৰু ধৰ্মীয় উৎসাহেৰে এই ৰোগটো আঁতৰাই নিয়া। পূৰ্বৰ পৰাই সমাজৰ পৰা অপায় অমংগল দূৰ কৰিবলৈ এইদৰে পালন কৰা হয় বেইডেইনখলাম। অৱশ্যে আজিৰ দিনত সমাজৰ আটাইতকৈ বেছি মহামাৰী হৈছে ড্ৰাগছ, সুৰা, বিভিন্ন ৰোগ আৰু সমাজক পীড়িত কৰা চৌদিশে ঘটি থকা অন্যান্য সামাজিক ৰোগ। আগতে চিমবুটখুং আৰু খুং ব্লাই দুয়োটা দীঘল কাঠ অনা হৈছিল আৰু হাজাৰ হাজাৰ লোকে সেইবোৰ স্পৰ্শ কৰিবলৈ ভিৰ কৰিছিল, কাৰণ তেওঁলোকে ধাৰণা কৰে যে খুব স্পৰ্শ কৰি তেওঁলোকে